নমস্কাৰ সকলোকে স্বাগতম জানালো মোৰ অন্য এটি ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে আছে আৰু সকলো ভালে থকাটোকেই কামনা কৰিছোঁ। আজিৰ ভিডিঅ'টোত কিহৰ ওপৰত কৰিম আপুনি স্ক্ৰীণত ফটোখন চাই নিশ্চয় ধৰিব পাৰিছে। আৰু এইজোপা আজিকালি খুব এজোপা জনপ্ৰিয় গছ, সকলোৱে ভাল পায় বা সকলোৱে এজোপা সংগ্ৰহ কৰিবৰ কাৰণেও চেষ্টা কৰে। আজি মোৰ ভিডিঅ'টোৰ টপিক হৈছে চিজিজিয়াম প্লাণ্ট। আপোনালোকে স্ক্ৰীণত দেখিয়ে ধৰিব পাৰিছে ইমান ধুনীয়া এই গছজোপা, ভগৱানৰ যেন এক অপূৰ্ব সৃষ্টি। পাতবিলাক ৰঙা, গুলপীয়া, কমলা, সকলো ৰঙেই আপুনি দেখা পাব। ইমান ধুনীয়া পাতৰ ৰং, এনেকুৱা যদি পাতৰ গছেই থাকে ফুলনো আমাক কিয় লাগিছে? এই গছজোপা লগালেইতো সম্পূৰ্ণ হয় ফুলনিখন। চিজিজিয়ামৰ বহুকেইটা ভেৰাইটি আছে, কিন্তু সচৰাচৰ আমি এইফালে দুবিধ চিজিজিয়ামেই দেখিবলৈ পাওঁ বেছিকৈ। এটা এইটো আৰু আনটো হৈছে ইয়াৰ পাতবিলাক আৰু ডাৰ্ক ৰেড হয়। আৰু এই চিজিজিয়ামৰ পাতবিলাক প্ৰায় 8 মাহ ৰঙীন হৈ থাকে, বাকী 4 মাহ ই অলপ সেউজীয়া হৈ থাকে। ইয়াৰ ৰঙীন হৈ থকাৰ সময়খিনি আপুনি ঠিক ছেপ্টেম্বৰৰ আগৰ পৰা ইয়াৰ পাতখিনি অলপ ৰঙীন হ'বলৈ আৰম্ভ কৰে, আৰু ঠিক তেনেকৈ ই প্ৰায় মাৰ্চলৈকে ইয়াৰ পাতখিনি ৰঙীন হৈ থাকে। এই চিজিজিয়ামবিলাক বহু বৰ্ষজীৱী উদ্ভিদ। আপুনি ইয়াক যিমানেই ট্ৰিমিং কৰিব, প্ৰুনিং কৰিব, সিমানেই আপুনি কালাৰফুল লিভছটো বেছিকৈ পাব। ই ওখ হৈ যায়, 4-5 ফুটতকৈ বেছি ওখ হয়, কিন্তু ওখ হ'লে ইয়াৰ যিটো সৌন্দৰ্য, সেই সৌন্দৰ্যটো ইমান বেছি ফুটি নুঠে যিমান আপুনি জোপোহা কৰিলে ইয়াৰ সৌন্দৰ্যটো ফুটি উঠিব। আপুনি যিমানে প্ৰুনিং কৰিব সিমানে কালাৰফুল লিভছটো আপুনি বেছিকৈ পাব। আৰু তাৰোপৰি এই চিজিজিয়ামবিলাক বনছাই, টপিয়েৰী কাৰণে খুবেই ভাল। এই প্লাণ্টটো আপুনি হেজ হিচাপেও ব্যৱহাৰ কৰিব পাৰিব। চিজিজিয়ামৰ বংশবিস্তাৰ কাটিঙৰ পৰাও হয় আৰু বীজৰ পৰাও হয়। কাটিঙৰ পৰা কৰিবলৈ হ'লে আপুনি সৰু আগ ল'ব, কুমলীয়া আগ, প্ৰায় 2-3 ইঞ্চি দীঘল আগ ল'ব। সেই আগটোহে আপোনাৰ বাচিব আৰু আপুনি বাৰিষা কালত কাটিং কৰিব। আৰু কাটিঙৰ কাৰণে যিখিনি ব্যৱস্থা, ধৰক হৰমন পাউডাৰ আপুনি লগাব পাৰিব, তেতিয়া কাটিং আপোনাৰ নিশ্চিতভাৱেই বাচিব। আৰু ইয়াৰ বীজ হয়, গুটি লাগে। প্ৰথমে গুটিটো সেউজীয়া হৈ থাকে আৰু তাৰপিছত গুটিটো ৰঙচুৱা বৰণৰ হয় আৰু ইহঁতৰ বগা বগা ফুল ফুলে আৰু ইহঁতৰ এই বীজৰ পৰাও বংশবিস্তাৰ হয়। চিজিজিয়ামবিলাক ৰ'দ ভাল পোৱা গছ, গতিকে ইহঁতক দিনটোৰ 3-4 ঘণ্টা ৰ'দৰ অতিব প্ৰয়োজন। সেয়েহে এজোপা ইনড'ৰ প্লাণ্ট হিচাপে ৰখাতকৈ বাহিৰত লগালেই বেছি ভাল। আপুনি কণ্টেইনাৰটোতো লগাব পাৰিব, আৰু নতুবা আপুনি যদি ভাবে বেলকনিত ৰাখিম বুলি, তেন্তে আপোনাৰ বেলকনিখনত যদি এঢলীয়াকৈ হ'লেও কিছু ৰ'দ পৰে তেন্তে আপুনি এই প্লাণ্টটো ৰাখিব পাৰিব। এই প্লাণ্টটো কণ্টেইনাৰত লগাবৰ বাবে আপুনি যদি 50% বাৰীৰ পলসুৱা মাটি লয়, বাকী 50% আপুনি নিমখলি, বন মিল আৰু অকণমান বালি মিহলি কৰি মাটিটো প্ৰস্তুত কৰিব। আপুনি গোবৰ সাৰো ইয়াত দিব পাৰিব, আৰু নতুবা আপোনাৰ যি সাৰ আছে আপুনি তাকে মিহলি কৰি মাটিটো প্ৰস্তুত কৰিব। মাটিটো যাতে ফচফচীয়া হয় সেই কথাটো চাব, ফচফচীয়া মাটিত কেতিয়াও পানী জমা হৈ নাথাকে। আৰু এনেদৰে আপুনি কণ্টেইনাৰত এই প্লাণ্টটো লগাব পাৰিব। আৰু পোক পতংগৰ এই প্লাণ্টটো কেতিয়াও নষ্ট কৰা মই দেখা নাই, সেই ক্ষেত্ৰত আপুনি নিশ্চিন্ত হৈ থাকিব পাৰিব। আৰু মে', জুন, জুলাই খুব প্ৰখৰ ৰ'দৰ পৰা আপুনি গছজোপা বচাই ৰাখিব। উইণ্টাৰ ছিজনৰ বাদে সকলোখিনি সময়তে আপুনি ইয়াক প্ৰুনিং কৰিব পাৰিব, ট্ৰিমিং কৰিব পাৰিব। যদি প্ৰুনিং আৰু ট্ৰিমিং সেই সময়বোৰত নকৰে তেতিয়া পাতবিলাক লাহে লাহে সেউজীয়া হৈ আহিব আৰু অধিক সেউজীয়া হৈ ই নিজস্ব সৌন্দৰ্য হেৰুৱাই পেলাব। গতিকে এইখিনি ইয়াৰ বাবে ল'বলগীয়া যত্ন আপুনি চেষ্টা কৰিব লগাবৰ বাবে প্লাণ্টটো। গছজোপাৰ পাতবোৰত মাজে মাজে পানী স্প্ৰে' কৰিব আৰু বছৰেকত 2 বাৰ পাৰিলে সাৰ প্ৰয়োগ কৰিব। আজিৰ ভিডিঅ'টো যদি ভাল লাগে তেন্তে লাইক কৰি যাব, আৰু আপুনি যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ অনুৰোধ কৰিলোঁ। আজিলৈ আহোঁ।